চাকৰিৰ প্ৰলোভনেৰে মহিলাক যৌন নিৰ্যাতনৰ অভিযোগত গোচৰ ৰুজু হোৱা কেন্দ্ৰীয় ৰেল ৰাজ্যিক মন্ত্ৰী ৰাজেন গোহাঁইৰ বিৰুদ্ধে আজিও প্ৰতিবাদ অব্যাহত গৃহ জিলা নগাঁৱত। মন্ত্ৰী ৰাজেন গোহাঁইক গ্ৰেপ্তাৰৰ দাবীত বৃহস্পতিবাৰে নগাঁৱত উত্তাল প্ৰতিবাদ সাব্যস্ত কৰে কৃষক মুক্তি সংগ্ৰাম সমিতি নগাঁও সদৰ আঞ্চলিকে। নগাঁও বৰকুলাত প্ৰতিবাদ সাব্যস্ত কৰি দাহ কৰে ৰাজেন গোহাঁই পুত্তলিকা। ৰাজেন গোহাঁই মুৰ্দাবাদ ধ্বনিৰে উত্তাল কৰি তোলে বৰকুলা ৰাজপথ। ৰাজেন গোহাঁইক কেন্দ্ৰীয় চৰকাৰক ৰাজেন গোহাঁই অতি শীঘ্ৰে ৰেল মন্ত্ৰী ৰাজেন গোহাঁই অতি শীঘ্ৰে গ্ৰেপ্তাৰ কৰিব লাগে। তেওঁ মানে নগাঁও জিলাৰ সকলো ৰাইজৰ সমষ্টিৰ ৰাইজৰ নাক কাণ কাটিলে। তেওঁৰ নিচিনা নিৰ্লজ্জ ব্যক্তি নাই। আমি পোনপ্ৰথমে তেওঁলোকক ৰাজেন গোহাঁই আমি ধিক্কাৰ দিছোঁ। ৰাজেন গোহাঁই এনেকুৱা মানুহ এই 20 বছৰে কোনো সমষ্টিত ভাল উন্নয়ন কাম কৰিব নোৱাৰিলে। তেওঁ অকল নাৰী কেলেংকাৰীতে 20 বছৰত আমি যিমান দেখিবলৈ পাইছোঁ শুনিবলৈ পাইছোঁ তেওঁ 20 বছৰ কাল নাৰী কেলেংকাৰীতে জড়িত হৈ আছে। গতিকে আমি এই 24 ঘণ্টাৰ ভিতৰত ৰাজেন গোহাঁইক আমি গ্ৰেপ্তাৰ কৰিবলৈ মানে কেন্দ্ৰীয় চৰকাৰক আহ্বান জনাইছোঁ। নগাঁৱৰ পৰা চিংকু শইকীয়াৰ ৰিপৰ্ট, টাইমছ গুৱাহাটী।